সকলোর আগত ভিডিও পোৱাৰ কাৰণে মোৰ চেনেলটো এতিয়া ছাবস্ক্রাইব কৰিব, ছাবস্ক্রাইব কৰি কেনে এই বেল আইকনটো বজাই দিব সকলোর আগত ভিডিও পোৱাৰ কাৰণে। ৰাকিব লাজান চেনেলৰ পৰা সকলোকে স্বাগতম জনাইছোঁ। তো আজি আমি আলোচনা কৰিম যে পঞ্চায়ত ৰুৰেল ডেভেলপমেণ্টৰ 945টা পোষ্ট বাহিৰ হৈছে, এইটো পোষ্টত আমি কেনেকৈ এপ্লাই কৰিব পাৰোঁ সেইটো কাৰণে মোৰ ভিডিঅ'টো ভালকৈ আপোনালোকে চাব। তো ফাৰ্ষ্ট আপোনালোকে কি কৰিব, ক্ৰোম ব্ৰাউজাৰত যাব বা যিকোনো ব্ৰাউজাৰত গ'লেই হ'ল, মই জাষ্ট ক্ৰোম ব্ৰাউজাৰত গৈছোঁ। তাত গৈ কেনে আসাম কেৰিয়াৰ বুলি চাৰ্চ দিব। ইয়াত আপোনালোকে কি কৰিব, ডাটাটো অন কৰিলোঁ, ইয়াত আপোনালোকে আসাম কেৰিয়াৰ বুলি চাৰ্চ দিব, আসাম কেৰিয়াৰ তো পেজটো মুকলি হৈ আছে। তো আপোনালোকে ইয়াত কি কৰিব, ফাৰ্ষ্ট যিটো আপোনালোকে দেখা পাইছে তো পঞ্চায়ত, এইটো আপোনালোকে ক্লিক কৰিব, পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আসাম ৰিকুৱাৰমেণ্ট 2018, এইটোত ক্লিক কৰিলে, ক্লিক কৰাৰ পিছত এটা নতুন পেজ মুকলি হ'ব। তো পেজটোত আপোনালোকে চাব, তো পেজটোত সকলো ডিটেইলছ দিয়া আছে, ইয়াত আপোনালোকে চাব পাৰিব। ডিপাৰ্টমেণ্ট অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আসাম, তো ইয়াত লাষ্ট ডেটটো দিয়া আছে, আপোনালোকে চাওক লাষ্ট ডেটটো আপোনাৰ 16/01/2018। তো আপোনালোকে পোষ্টটো চাব পাৰিছে, 945টা পোষ্টটো দিয়া আছে, এই যে ইয়াত পোষ্টটো চাওক 945টা পোষ্ট। এক্সটেনশ্যন অফিচাৰ পঞ্চায়ত, এইটো আপোনালোকে চাওক, টোটেল পোষ্ট আপোনাৰ আছে 74 আৰু জেনেৰেলৰ কাৰণে আছে 36টা, আৰু আপোনাৰ যিটো পে আছে পে'টো 40,000-49,000, আৰু জুনিয়ৰ এছিষ্টেণ্ট এইটো আপোনাৰ টোটেল পোষ্ট আছে 24 আৰু জেনেৰেলৰ কাৰণে আছে 12টা। তো অ বি চি আৰু এইবিলাক আছে, আপোনালোকে চাই ল'ব, মই জাষ্ট কৈ আছোঁ। আপোনাৰ পে'টো ছেম আছে, পে' যিটো 14/49,000, আৰু 3 নম্বৰটো আছে গ্ৰাম সেৱক এণ্ড গ্ৰাম সেৱিকা, তো এইটো চাওক টোটেল পোষ্ট 147 আৰু জেনেৰেলৰ কাৰণে আছে 71, আৰু যিটো আপোনাৰ পে চেলাৰী বুলি কয়, চেলাৰী আপোনাৰ 14/49,000। আৰু আপোনাৰ 4 নম্বৰটো হ'ল জুনিয়ৰ এছিষ্টেণ্ট আঞ্চলিক পঞ্চায়ত, এইটো আপোনাৰ টোটেল পোষ্ট আছে 100টা আৰু আপোনাৰ জেনেৰেলৰ কাৰণে পোষ্ট আছে 42 আৰু আপোনাৰ এইটো চেলাৰী আছে 14/49,000। আৰু আপোনাৰ নাম্বাৰ 5 হ'ল টেক্স কালেক্টৰ, এইটো আপোনাৰ টোটেল পোষ্টৰ 450 আৰু জেনেৰেলৰ কাৰণে আছে 214। আৰু নাম্বাৰ 6 হ'ল গাঁও পঞ্চায়ত ছেক্ৰেটাৰী, এইটো আপোনাৰ টোটেল পোষ্ট আছে 150 আৰু জেনেৰেলৰ কাৰণে আছে 70। এইবিলাক আপোনালোকে চাইছে, তো এইবিলাক আপোনালোকে ভালকৈ চাই ল'ব, মই জাষ্ট এইবিলাক জাষ্ট পেজটো আপোনালোকক দেখাই দি আছোঁ। তো আপোনাৰ যিটো এপ্লিকেশ্যন ফিজটো আপোনালোকে চাব, নাম্বাৰ 1 ফৰ জেনেৰেল কেণ্ডিডেট 250 আৰু নাম্বাৰ 2 ফৰ এছ চি এছ টি অ' বি চি এইটো 150, আৰু যিবিলাকৰ বি পি এল আছে সেইবিলাকৰ কোনো ধৰণৰ ফিজ নালাগে, বি পি এল চাৰ্টিফিকেট থাকিলেই হ'ল। আৰু যিটো আপোনালোকে এইটো কেনেকৈ এপ্লাই কৰিব, সেইটো লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আৰু যিহেতু ডিছক্ৰিপশ্যন বক্সৰ পৰা লিংকটো ল'ব নোৱাৰে, সিহঁতে মোক কমেণ্ট কৰি জনালেই হ'ল যে মোক এপ্লাই কৰিবৰ কাৰণে মোক লিংকটো লাগে, যিটো লিংকৰ পৰা মই এপ্লাই কৰিম। চ' মই লিংকটো দি দিম, মই ডিছক্ৰিপশ্যন বক্সত অলৰেডি লিংকটো দি দিছোঁ, কিন্তু যিহেতু ডিছক্ৰিপশ্যন বক্সৰ পৰা লিংকটো ল'ব নোৱাৰে, সিহঁতক মই কৈছোঁ যে মোক কমেণ্ট কৰিলে হ'ল, কোনো কমেণ্ট কৰি জনোৱালেই হ'ল, যিকোনো প্ৰব্লেম মোক মানে কমেণ্টত জনোৱালেই হ'ল। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে লাইক কৰিব। চ' আজিৰ কাৰণে এইখিনি আছিল।